মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই এজকে তোমালোক সকলোকে এছএছ পৰহাশালিলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজি এই ভিডিঅ'খনত আলোচনা কৰিবলৈ ল'ম তোমালোকৰ ক্লাছ টুৰ ইংলিছৰ অৰ্থাৎ নিউ ইংলিছ এটা টু পাঠ্যপুথিখনৰ তোমালোকৰ লেচন নম্বৰ ছিক্সৰ অৰ্থাৎ আসাম আৱাৰ হোমলেণ্ড সেই পাৰ্ট টুৰে যিকেইটা বাকী এক্সাৰচাইজ আছে অৰ্থাৎ বি চি আৰু ডি এই তিনিটা এক্সাৰচাইজৰ বিষয়ে আজি আমি অৰ্থাৎ মই ইয়াত আলোচনা কৰিবলৈ ল'ম। তোমালোকে ভিডিঅ'খন স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাবা আৰু মনোযোগেৰে চাই থাকিবা। আৰু তোমালোকে বুজি পোৱা নে নোপোৱা অৰ্থাৎ মোৰ ভইচবোৰ বুজি পোৱা নে নোপোৱা অৰ্থাৎ মই যেনেকৈ কওঁ সেইবোৰ তোমালোকে ক্লিয়াৰলি বুজি পোৱা নে নোপোৱা সেইটো মোক কমেণ্টত জনাই দিবা। যিয়ে নহওক ভিডিঅ'খন দীঘলীয়া নকৰোঁ, তোমালোকে মনোযোগেৰে চাই থাকা আৰু তোমালোকক ভাল লাগিলে এটা লাইক কৰি দিবা, লগতে বন্ধু বান্ধৱীলৈও শ্বেয়াৰ কৰি দিবা। আজি আমাৰ এক্সাৰচাইজৰ বিষয়টো হৈছে আমাৰ বি প্ৰথমটো। ইয়াত বিত আছে ৰাইট ৱেডাৰ ট্ৰু অৰ ফল্ছ অৰ্থাৎ সঁচা মিছা লিখিবলৈ কৈছে। ইয়াত আছে দি কেপিটেল অফ আসাম ইজ নিউ দিল্লী অৰ্থাৎ ইয়াত কৈছে যে আমাৰ অসমৰ ৰাজধানীখন হৈছে নতুন দিল্লী, কাৰণ এইটো আমাৰ ফল্ছ হ'ব, কাৰণ সকলোৱে তোমালোকে জানাই যিখন দিছপুৰ হ'ব। টু নম্বৰত আছে আসাম ইজ এ ষ্টেট ইন আসাম আসাম ইজ এ ষ্টেট ইন ইণ্ডিয়া যে অসমখন আমাৰ ভাৰতৰে এখন ৰাজ্য, কাৰণ এইটো আমাৰ সঁচা হ'ব। তিনি নম্বৰত আছে আসাম ইজ লোকেটেড ইন চাউথ ইষ্ট ইণ্ডিয়া, ইয়াত কৈছে অসমখন অৱস্থিত দক্ষিণ পূব ভাৰতত অৰ্থাৎ এইটো আমাৰ ফল্ছ হ'ব, আমাৰ হ'ব নৰ্থ ইষ্ট ইণ্ডিয়া। আৰু চাৰিত আছে যে দি ব্ৰহ্মপুত্ৰ এণ্ড দি গংগাছ আৰ দ্য প্ৰিন্সিপাল ৰিভাৰ ইন আসাম অৰ্থাৎ ইয়াত কৈছে যে ব্ৰহ্মপুত্ৰ আৰু গংগাটো হৈছে আমাৰ অসমৰ প্ৰধান নদী, কাৰণ আমাৰ এইটো ফল্ছ হ'ব, কাৰণ অসমৰ প্ৰধান নদী হৈছে আমাৰ ব্ৰহ্মপুত্ৰ এণ্ড বৰাক। চাৰি নম্বৰ হৈছে দি ষ্টেট বাৰ্ড অফ আসাম ইজ চোৱালো, এইটো আমাৰ ফল্ছ হ'ব। এতিয়া আমি নেক্সটটো চাম। ইয়াত থ্ৰী নম্বৰত আছে ফিল ইন দ্য ব্লাংকছ উইথ দ্য ৰাইট চইচ গিভেন ইন দ্য ব্ৰেকেটছ অৰ্থাৎ ব্ৰেকেটছৰ ভিতৰত আমাৰ দুটাকৈ দিয়া আছে, তাৰে শুদ্ধটো আমাক ফিল আপ কৰিব লাগিব। ইয়াত এক নম্বৰত আছে আসাম ইজ অলছ' এ কাউণ্ট্ৰি অৰ্থাৎ ইয়াত হ'ব আমাৰ টি কাউণ্ট্ৰি। দুই নম্বৰত আছে দি ষ্টেট অফ আসাম কনচিষ্ট অফ ইয়াত আছে ডিষ্ট্ৰিক্ট অৰ্থাৎ কেইটা ডিষ্ট্ৰিক্ট আছে সেইটো লিখিবলৈ কৈছে, ইয়াত আমাৰ হ'ব 33। তাৰপিছত তিনি নম্বৰত আছে দি ষ্টেট ফ্লাৱাৰ অফ আসাম ইজ, ইয়াত এটা আছে ফক্সটেইল অৰ্চিড আৰু এটা আছে লোটাছ অৰ্থাৎ তোমালোকে ইয়াত লিখিব লাগিব ফক্সটেইল অৰ্চিড। এতিয়া আমি পিছৰ আৰু লাষ্টৰ এক্সাৰচাইজটো চাম ইয়াত কি কৈছে। ইয়াত ডি নম্বৰত আছে যে ড্ৰ দ্য মেপ অফ আসাম অৰ্থাৎ অসমৰ মেপ যিখন আছে সেইটো তোমালোকক আঁকিবলৈ কৈছে আৰু ইয়াত তোমালোকে চাই ল'ব পাৰা। ইয়াত ধাৰণা লৈ তোমালোকে ঘৰত আঁকিবলৈ চেষ্টা কৰিবা। আৰু যিয়ে নহওক তোমালোকে যদি ভিডিঅ'খন চাই ভাল লাগিছে তোমালোকে এটা লাইক কৰি দিবা আৰু বন্ধু বান্ধৱীলৈও শ্বেয়াৰ কৰি দিবা। যিয়ে নহওক তোমালোকে মোৰ ভিডিঅ'খন সম্পূৰ্ণকৈ চোৱাৰ কাৰণে ধন্যবাদ।